নমস্কাৰ, মই উৎপল, শ্ৰী অৰবিন্দ ছচাইটিৰ প্ৰতিনিধি হয় আপোনাক হাৰ্দিক অভিনন্দন আৰু স্বাগতম জনালোঁ। আমি শিক্ষাৎপূৰ্ণ নিৱেশ নৱাচাৰ ZIIEI জিৰ' ইনভেষ্টমেণ্ট ইন'ভেশ্যন ফৰ এডুকেশ্যন ইনিচিয়েটিভৰ পৰা এটা ৰোমাঞ্চক নৱাচাৰ বিষয়ে ক'ম। মই এই ভিডিঅ'ত শূন্য নিৱেশ টেকনিকত আধাৰিত গোৱাৰ অনুভৱী শিক্ষক দ্বাৰা বিকশিত এটা নৱাচাৰ যাৰ নাম হ'ল লেটছ লাৰ্ণ ফ্ৰম দ্য নিউজ পেপাৰ, যোনটো চিম্প্লিফাইড লেংগুৱেজ লাৰ্ণিঙত আধাৰিত হয় তাৰ বিষয়ে ক'ম। নিউজ পেপাৰ ৰিডিং এটা ধুনীয়া হেবিট হ'ব পাৰে ছাত্ৰ ছাত্ৰীবিলাকৰ কাৰণে আৰু এটা লাৰ্ণিং চ'ৰ্চ হ'ব পাৰে। আৰু ছাত্ৰ ছাত্ৰীবিলাকক নিউজ পেপাৰ ৰিডিংটো যদি হেবিটটো কৰোৱা হয়, সিহঁতক যদি প্ৰেৰিত কৰা হয় যে নিউজ পেপাৰ পঢ়িবলৈ কাৰণে, তেতিয়া এই এক্টিভিটিৰ মাধ্যমতে ইহঁতৰ জেনেৰেল এৱেৰনেছটো বৃদ্ধি হয়। আৰু যেতিয়া ইহঁতক নিউজ পেপাৰ ৰিডিংটো পঢ়িবলৈ কাৰণে বাধ্য কৰা হয়, যেতিয়া সিহঁতক কোৱা হয়, তেতিয়া যোনকেইটা ষ্টুডেণ্ট ভৱিষ্যত যিকোনো কম্পিটিটিভ এক্সামত যদি বহিবলৈ চিন্তা কৰিছে, সিহঁতেও খুব লাভান্বিত হ'ব পাৰে। এক্টিভিটিটো আমি বিশেষকৈ চব ক্লাছতে কৰাবলৈ কাৰণে পাৰোঁ। আৰু এক্টিভিটি ক্ৰিয়ান্বয়ন কাৰণে শিক্ষকে আগতে ক্লাছত নিউজ পেপাৰৰ মহত্বতাটো বুজায়, তাৰ সকাৰাত্মক প্ৰভাৱটো বুজায় যে নিউজ পেপাৰ পঢ়িলে আমাৰ জেনেৰেল নলেজটো বৃদ্ধি হ'ব আৰু আমি আগবাঢ়িবলৈ কাৰণে সুযোগটো পাম। আৰু এর কারণে শিক্ষকে নিউজ পেপাৰৰ যিমান ইণ্টাৰেষ্টিং ভাগ আছে, ছেকশ্যনছ আছে, সেইকেইটা ষ্টুডেণ্টক বুজায়। স্পৰ্টছ আছে, কাৰেণ্ট এফেয়াৰ্ছ আছে, পাজলছ আছে, ক্ৰছৱৰ্ডছ আছে, আৰু তাৰ উপৰিও কমিক ষ্ট্ৰিপবোৰ থাকে। এইবোৰ দেখি পালে যোনকেইটা ষ্টুডেণ্ট যাৰ নিউজ পেপাৰৰ প্ৰতি একো ইচ্ছা নাযায়, সেইকেইটাও ইহঁতে আকৰ্ষিত হয়। আৰু এই এক্টিভিটিত শিক্ষকে ছাত্ৰ ছাত্ৰীক নিৰ্দেশ দিয়ে যে তোমালোকে ঘৰৰ পৰা যিমান পাৰা বহু বেলেগ বেলেগ ধৰণৰ নিউজ পেপাৰবোৰ আনিবলৈ চেষ্টা কৰা ক্লাছত। আৰু তাৰ উপৰি ইহঁতক এইটোও কয় যে তোমালোকে যদি পাৰা নিউজ পেপাৰ কাটিং কৰা, আৰু ঘৰৰ পৰা এনেকুৱা এটা নিউজ হেডলাইন লৈ আহা যোনটো খুব আকৰ্ষিত কৰে। এনেকুৱা ধৰণৰ যেতিয়া আকৰ্ষিত কেচি হেডলাইনছবোৰ ক্লাছৰুমত লৈ আহে, তেতিয়া এজন এজনকৈ সেই হেডলাইনছটো জোৰকৈ ক্লাছত পঢ়িবলৈ কয়। আৰু যেতিয়া ইহঁতে জোৰকৈ সেই হেডলাইনছবোৰ পঢ়ে, তেতিয়া ইহঁতৰ প্ৰনাউন্সিয়েশ্যন এবিলিটিটো বাঢ়ে আৰু ভোকেবুলাৰিটো ইনক্ৰিজ হয়। আৰু তাৰ উপৰিও শিক্ষকে ছাত্ৰ ছাত্ৰীক টান টান শব্দবোৰ তাৰ অৰ্থবোৰ ওলাবই দিয়ে আৰু তাক আৰু সেইটো কাৰণে তাক ডিক্সনেৰী ব্যৱহাৰ কৰিবলৈ দিয়ে। আৰু এই এক্টিভিটিৰ মাধ্যমতে দেখা যায় যে ইহঁতৰ জেনেৰেল নলেজটো বাঢ়ে আৰু ইহঁতৰ কমিউনিকেশ্যন স্কিলটো, ভোকেবুলাৰিটো বাঢ়ে আৰু ইহঁতে লেংগুৱেজ শিকিবলৈ কাৰণে সক্ষম হয়। আমি আশা কৰোঁ যে আপুনি এই এক্টিভিটিটো নিজৰ স্কুলত বা ক্লাছৰুমত ক্ৰিয়ান্বিত কৰিব। এনেধৰণৰ আৰু অধিক ভিডিঅ'ছ কাৰণে আপুনি ZIIEI ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰক। যদি আপুনি ভিডিঅ' ফেচবুকত চাই আছে, তেনেহ'লে আমি নিবেদন কৰিম যে পেজটো লাইক কৰে। ধন্যবাদ।